সাগৰৰ সৈতে জুবিনদাৰ নীৰৱ প্ৰেম। জুবিন গাৰ্গ এটা নাম, এটা অনুভূতি, এটা স্পন্দন। সুৰৰ মানুহ, প্ৰেমৰ কবি। তেওঁ সাগৰক কেৱল পানীৰ নিদৰ্শন হিচাপে লোৱা নাছিল, তেওঁ সাগৰত দেখিছিল জীৱনৰ প্ৰতিফলন। যেতিয়া ঢৌবোৰ কোলেৰে ধাক্কা মাৰে, জুবিনদাৰ হৃদপিণ্ডতো তেনেকৈ সুৰৰ ঢৌ উঠে। তেওঁ কোৱা কথা, সাগৰ মোৰ সংগী, মোৰ সুৰৰ সহচৰ। প্ৰতি নিশা চন্দ্ৰৰ পোহৰত সাগৰৰ ওপৰত বহি তেওঁ নিজৰ সুৰ, নিজৰ কথাবোৰেৰে গঢ়ি তুলিছিল এক অনন্ত প্ৰেম। তেওঁৰ প্ৰেমৰ ভাষা আছিল নীৰৱ, কিন্তু প্ৰতিটো ঢৌৱে যেন ক'ব খোজে, এইজন শিল্পী সাগৰৰ দৰেই গভীৰ। তেওঁৰ গীতত, তেওঁৰ শব্দত সাগৰৰ ধ্বনি প্ৰতিফলিত হয়। কেতিয়াবা দুখ, কেতিয়াবা আশা, আৰু কেতিয়াবা এক মৰমৰ নিদৰ্শন। জুবিনদা ক'ত? য'ত সাগৰ তাতেই জুবিনদা। তেওঁৰ সুৰৰ দৰে সাগৰো অশেষ, গভীৰ আৰু অমলিন আৰু অনন্ত। জয় জুবিনদা, জাষ্টিচ ফৰ জুবিনদা।